নমস্কাৰ সকলোকে মই পূজা আপোনালোক সকলোকে পূজা কিচেন ব্লগলৈ স্বাগতম জনাইছোঁ আজি এটা নতুন ৰেচিপি লৈ আহিছোঁ ৰেচিপিটো হৈছে চিকেন পকৰাৰ ৰেচিপি আশা কৰোঁ সকলোৱে ৰেচিপিটো ভাল পাব বলকচোন দেৰি নকৰি আজি আমাৰ ৰেচিপিটোলৈ আগবাৰোঁ ৰেচিপিটোত কি কি লাগিব যোগাৰ আমি তাকে চাওঁ যিহেতুকে আজি চিকেন পকৰাৰ ৰেচিপি হ'ব তাৰ কাৰণে আধা কিলো চিকেন লৈছোঁ আৰু চিকেন পকৰাৰ কাৰণে লাগিব কৰ্ণফ্ল'ৰ পাউডাৰ সৰু বাতিৰে এবাতি আৰু বেচন লাগিব দুটা ডিম লাগিব ময়দা লাগিব দুচামুচ আৰু ডাঙৰ ডাঙৰ চাইজৰ পিঁয়াজ লৈছোঁ চাৰিটা কেঁচা জলকীয়া লাগিব আৰু আদা নহৰু কেইখুটামান আৰু গৰম মছলা ফ্লেভাৰৰ কাৰণে আৰু জালুকৰ গুড়ি লাগিব মিট মছলা ধনিয়া পাউডাৰ চিকেন পাউডাৰ লাগিব বলকচোন আমি পিঁয়াজ জলকীয়াখিনি সৰু সৰুকৈ কাটি লওঁ আদা নহৰুখিনি খুন্দনাত খুন্দি ল'ম পিঁয়াজ কটা হৈ গ'ল বেছি সৰু সৰু কৰিও কটা নাই অকণমান ডাঙৰ ডাঙৰকৈ কৰি মিডিয়াম চাইজত পিঁয়াজটো কাটি লৈছোঁ এয়া আদা নহৰু পিঁয়াজখিনি হৈ গ'ল কেঁচা জলকীয়াখিনি মিহি মিহিকৈ কাটি লৈছোঁ ইয়াত এতিয়া মই কাটি লোৱা পিঁয়াজখিনি দি দিম গোটেই ইয়াত জলকীয়াখিনি দি দিম কাটি থোৱা জলকীয়াখিনি তাৰপিছত আদা নহৰু পেষ্টখিনিও দি দিম একেলগে গৰম মছলাৰ ফ্লেভাৰখিনি গৰম মছলাৰ পেষ্টখিনিও দি দিম আৰু ইয়াত দি দিম দুচামুচ ময়দা আৰু বেচন দি দিম কৰ্ণফ্ল'ৰ পাউডাৰ এবাতি দি দিম পৰিমাণ অনুসৰি নিমখ দি দিম যিখিনি সোৱাদ অনুসৰি নিমখ লাগে আন্দাজমতে লৈ ল'ব আপোনালোকে এতিয়া দি দিম পৰিমাণ অনুসৰি হালধি আৰু ফ্লেভাৰৰ কাৰণে দি দিম অকণ জালুকৰ গুড়ি আৰু দি দিম চিকেন পাউডাৰ অকণমান ইয়াত দি দিম মিট মছলা আৰু লগতে দি দিম ধনিয়া পাউডাৰ অকণমান বেকিং পাউডাৰ দি দিম ইয়াত পৰিমাণ অনুসৰি আৰু লগত দি দিম দুটা ডিম আৰু কিবা দিব লাগছিল না আৰু ৰেড চিলি পাউডাৰ আছে না পেকেটটো দিয়া নাই দেখো ওপৰৰ পৰা ঢালি দে ৰেড চিলি পাউডাৰ আমি দি দিলোঁ ইয়াত এতিয়া মই ইয়াত কিছু পৰিমাণৰ পানীৰে এইখিনি মিহলাই ল'ম মই ধুনীয়াকৈ সানি ল'ম হাতেৰে আচ্ছা ভিডিঅ'টোত দেখুওৱাৰ ধৰণে এনেদৰে ল'ব আচ্ছা আমাৰ চিকেন পকৰীৰ কাৰণে এতিয়া মোৰ এই মিশ্ৰণখিনি ৰেডি হৈ গ'ল এতিয়া মই কেৰাহী এখনত তেল গৰম হ'ব দি এটা এটাকৈ চিকেন পকৰাবোৰ ৰাখি যাম এতিয়া এইখন সৰু সৰুকৈ কাটি ল'ব লাগিব এনেকৈ মোৰ বেছি জোৰ নাই কাৰণে এও কাটি দিছে এয়া এনেকৈ সৰু সৰু পিচ বনাই ল'ব লাগিব ডাঙৰ ডাঙৰ পিচেৰে পিচবোৰ সৰু সৰু কৰিব লাগিব এনেকৈ এই চাওক এনেকৈ কাটি ল'ব লাগিব লৈ আকৌ গৰম তেলত ভাজিব লাগিব কিছু সময়ৰ কাৰণে গৰম তেলত আকৌ গাখীৰ দিলোঁ মই এনেকৈ উতল 5 মিনিটৰ পিছত আমাৰ পকৰিখিনি ৰেডি হৈ গ'ল এতিয়া আমি এটা এটাকৈ নমাই ল'ম এইখিনি মই সৰু সৰু কৰি পিচ বনাই লৈছোঁ আকৌ ভাজিবৰ কাৰণে ৰাখি দিম
মন কৰিব পকৰিখিনি এবাৰ ডাঙৰ ডাঙৰ সাইজত তেলত ৰাখি দিব ভাজিবলৈ আধা ভজা হোৱাৰ লগে লগে পকৰিখিনি নমাই দিব আকৌ এবাৰ ৰাখি দিব সৰু সৰুকৈ কাটি গৰম তেলত ভাজিবৰ বাবে যদি আমাৰ ভিডিঅটো ভাল লাগিছে লাইক কৰিব শেয়াৰ কৰিব কমেন্ট কৰিব আৰু সাবস্ক্রাইব কৰি দিব।